কেন্দ্রীয় গৃহ মন্ত্রালয়ের কোভিড-19 সম্পর্কীয় নতুন নীতি নির্দেশনা জারি। অহা 1 ফেব্রুয়ারির পর 28 ফেব্রুয়ারি পর্যন্ত এই নির্দেশনা বলবৎ থাকিব। চলিত বর্ষত IMF-ৰ ভাৰতৰ অৰ্থনৈতিক বিকাশৰ হাৰ 11.5% বৃদ্ধিৰ লক্ষ্য নিৰ্ধাৰণ। আৰু কোকৰাঝাৰ জিলাৰ কাৰিগাঁৱৰ লাউটি অঞ্চলত বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ আৰু গোলা বাৰুদ উদ্ধাৰ। নমস্কাৰ, পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছো। ষ্টুডিঅত মই উৎপল কুমাৰ দাস। কেন্দ্রীয় গৃহ মন্ত্রালয়ে কালি কোভিড-19 সম্পর্কীয় নতুন নীতি নির্দেশনা জারি করেছে। এই নীতি নির্দেশনা অহা 1 ফেব্রুয়ারির পর 28 ফেব্রুয়ারি পর্যন্ত বলবৎ থাকিব। প্রয়োজন সাপেক্ষে জেলা কর্তৃপক্ষ স্থানীয় পর্যায়ত কন্টেইনমেন্ট জোন সমূহ নির্ধারণ করব পাৰিব বুলি গৃহ মন্ত্রালয়ের নির্দেশনাটোত কোৱা হৈছে। স্থানীয় জেলা আৰক্ষী আৰু পৌৰ নিগম সমূহে শৃংখলাবদ্ধ আৰু কঠোৰ নীতি নিয়মৰ মাজেৰে এই কন্টেইনমেন্ট জোন সমূহ নির্ধারণ করার ক্ষেত্রত দায়িত্ব গ্রহণ কৰিব লাগিব। রাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত মাস্ক পৰিধান কৰা, হাত পৰিষ্কাৰকৈ ধোৱা আৰু সামাজিক দূৰত্বৰ পূৰ্বতে জাৰি কৰা নীতি নিয়মসমূহ মানি চলাটো বাধ্যতামূলক বুলি মন্ত্ৰালয়ৰ নিৰ্দেশনাত উল্লেখ কৰা হৈছে। কণ্টেইনমেণ্ট জোনৰ বাহিৰত সকলো কাম কাজৰ ক্ষেত্ৰত বাধা নিষেধ প্ৰত্যাহাৰ কৰা হৈছে। সামাজিক অনুষ্ঠান, খেলা ধূলা, মনোৰঞ্জন, শিক্ষানুষ্ঠান, সাংস্কৃতিক আৰু ধৰ্মীয় আদি স্থানত ইতিমধ্যে 50%ৰো অধিক লোকৰ উপস্থিতিত অনুমতি প্ৰদান কৰাৰ লগতে আবদ্ধ এলেকাত 200 গৰাকী লোকহে একে সময়ত সমবেত হ'ব পাৰিব। গৃহ মন্ত্ৰালয়ে লগতে উল্লেখ কৰে যে এতিয়াৰে পৰা সুইমিং পুল, চলচ্চিত্ৰ গৃহ আৰু প্ৰেক্ষাগৃহসমূহ খোলাৰ ক্ষেত্ৰতো শিথিলতা আৰোপ কৰা হৈছে। অৱশ্যে এই ক্ষেত্ৰত সকলো ধৰণৰ কোভিড-19ৰ নীতি নিৰ্দেশনা মানি চলাটো বাধ্যতামূলক হ'ব। আন্তৰ্জাতিক বিমান যাত্ৰাৰ ক্ষেত্ৰত সংশ্লিষ্ট দেশসমূহৰ কোভিড পৰিস্থিতি নিৰীক্ষণ কৰিহে কেন্দ্ৰীয় বিমান পৰিবহণ মন্ত্ৰালয়ে সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব। আনহাতে ৰেল, মেট্ৰ ট্ৰেইন, বিদ্যালয়, হোটেল আৰু ৰেষ্টুৰেণ্টসমূহতো কোভিডৰ নীতি নিয়ম মানিহে খোলাৰ অনুমতি দিয়া হৈছে। 65 বছৰৰ ঊৰ্ধৰ ব্যক্তি আৰু 10 বছৰৰ তলৰ শিশুসকলৰ ক্ষেত্ৰতো বিশেষ সতৰ্কতা অৱলম্বন কৰিবলৈ নিৰ্দেশনাটোত কোৱা হৈছে। ইফালে আৰোগ্য সেতু মোবাইল এপটোৰ ব্যৱহাৰক উৎসাহিত কৰাৰ বাবেও গৃহ মন্ত্ৰালয়ে পৰামৰ্শ দিছে। আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধি IMF-এ চলিত বৰ্ষত ভাৰতৰ অৰ্থনৈতিক বিকাশৰ হাৰ 11.5% বৃদ্ধি কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। বিকাশৰ হাৰ বৃদ্ধিয়ে ভাৰতক বিশ্বৰ সন্মুখত বৃহৎ অৰ্থনীতিৰ দেশ হিচাপে প্ৰতিষ্ঠিত কৰিব। IMF-এ সদৰি কৰা অনুসৰি শেহতীয়াকৈ ভাৰতৰ অৰ্থনৈতিক বিকাশ দ্ৰুতগতিত আগবাঢ়িছে। 2020 বৰ্ষত কৰোণা ভাইৰাছে অৰ্থনীতিত নেতিবাচক প্ৰভাৱ পেলোৱাৰ পৰিপ্ৰেক্ষিতত ভাৰতৰ অৰ্থনৈতিক বিকাশৰ হাৰ 8% নিৰ্ধাৰণ কৰা হৈছিল। কিন্তু চলিত বৰ্ষত বিকাশ ত্বৰান্বিত হোৱাত এই হাৰ 2 অংকৰ সংখ্যালৈ অগ্ৰসৰ হ'ব বুলি IMF-এ আশা ব্যক্ত কৰিছে। উল্লেখযোগ্য যে ভাৰতৰ বিকাশৰ হাৰ 11.5% নিৰ্ধাৰণ কৰাৰ বিপৰীতে চলিত বছৰটোত চীনৰ বিকাশৰ হাৰ 8.1% হ'ব বুলি নিৰ্ধাৰণ কৰা হৈছে। পঞ্চায়তসমূহক আৰ্থিক অনুদান দিয়াৰ বাবে বিত্ত মন্ত্ৰালয়ে দেশৰ 18খন ৰাজ্যৰ বাবে 12,351.5 কোটি টকা মুকলি কৰি দিছে। এয়া হৈছে 2020-2021 বিত্তীয় বৰ্ষৰ দ্বিতীয় কিস্তিৰ ধন। প্ৰথম কিস্তিৰ ধন ব্যয়ৰ ব্যৱহাৰিক প্ৰমাণ পত্ৰ দাখিল কৰা ৰাজ্যসমূহলৈ দ্বিতীয় কিস্তিৰ এই ধন মুকলি কৰি দিয়া হৈছে। উল্লেখযোগ্য যে গ্ৰামাঞ্চলৰ সামূহিক বিকাশ আৰু পঞ্চায়তসমূহক আৰ্থিকভাৱে সচ্ছল কৰাৰ উদ্দেশ্যে 5ম বিত্ত আয়োগৰ পৰামৰ্শ অনুসৰি এই ধনৰ অনুমোদন দিয়াৰ লগতে পুঁজি মুকলি কৰি দিয়া হৈছে। উল্লেখযোগ্য যে পঞ্চায়তসমূহক কেন্দ্ৰীয় পুঁজি যোগান ধৰাৰ ক্ষেত্ৰত 5ম বিত্ত আয়োগে 2 ধৰণৰ পৰামৰ্শ আগবঢ়াইছিল। কেন্দ্ৰীয় কেবিনেটে শুকান নাৰিকলৰ হাঁহ অৰ্থাৎ কোপ্ৰাৰ ক্ষেত্ৰত ন্যূনতম সমৰ্থন মূল্য বৃদ্ধি কৰিছে। প্ৰতি কুইণ্টল শুকান নাৰিকলৰ হাঁহৰ মূল্য 375 টকাকৈ বৃদ্ধি কৰি এই পৰিমাণ 10,335 টকা নিৰ্ধাৰণ কৰা হৈছে। কেবিনেট বৈঠকৰ অন্তত কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে কালি সংবাদ মাধ্যমৰ আগত কয় যে এই সামগ্ৰীৰ ন্যূনতম সমৰ্থন মূল্য বৃদ্ধি কৰাৰ পৰিপ্ৰেক্ষিতত লাখ লাখ খেতিয়ক উপকৃত হ'ব। ইয়াৰ প্ৰভাৱ 12খন উপকূলীয় ৰাজ্যত পৰিব বুলিও মন্ত্ৰীগৰাকীয়ে মত প্ৰকাশ কৰে। তেওঁ লগতে কয় যে কৃষকৰ উপকাৰ হোৱাকৈ কালিৰ কেবিনেট বৈঠকে আন কেতবোৰ সিদ্ধান্ততো অনুমোদন জনায়। আজ MSP में बढ़ोतरी की गई, 375 रुपए से ज्यादा बढ़ोतरी करके अब जो मिलिंग कोपरा होता है मिल में जाता है वो 10,335 हो गया है, वो 9,960 था अब 10,335 हो गया।
और इसकी विशेष बात यह है कि लागत मूल्य इसका 6,850। केंद्रीय स्वास्थ्य और परियाल कल्याण मंत्री डॉक्टर हर्षवर्धन ने कोविड प्रतिषेधक प्रयोग क्षेत्र सठिक तथ्य जनसाधारण मजे लोर उड़ा बतरी प्रचार बंध कर काम विभिन्न संस्थाक नियोग कर गुरुत्व आरोप कर 2020 कोविडर प्रतिषेधक उद्भवन वर्ष हिसाब प्रतिष्ठित विश्व स्वास्थ्य संस्थार 148 अधिवेशन सभापतित्व कर डॉ वर्धने कहे विश्वर यह जटिल समस्या खरटकिया समाधान समर्थ हर दिशा आग बढ़ा उत्साहजनक कोविड 19 महामारी हिसाब से घोषणा कर पाशत मृत्युर हार ह्रास तथा बृह हार संक्रमण प्रतिहत कर बृह जूज बुलिओ स्वास्थ्यमंत्रीगढ़ अभिहित कर विश्व स्वास्थ्य संस्थार सदस्य राष्ट्रसमूह एक क्षेत्र अग्रणी भूमिका ग्रहण कर कथाओं उल्लेख कर स्वास्थ्य संस्थासमूह दलियों मनोभवे काम कर सफलता लाभ कर दावी कोविड प्रतिहत कर क्षेत्र जड़ित त्यागक स्वीकृति प्रदान कर प्रधानमंत्री नरेन्द्र मोदी आज विश्व अर्थनैतिक सम्मिलन दिवस उपलक्षे भिडिओ कन्फारेसिंगे भाषण दी विश्व 400 अधिक उद्योगी এই সম্মিলনত অংশগ্রহণ কৰিব য'ত প্ৰধানমন্ত্ৰী মোদীয়ে চতুৰ্থ ঔদ্যোগিক বিপ্লৱৰ বিষয় সন্দৰ্ভত মত প্ৰকাশ কৰিব মোদীয়ে লগতে বিভিন্ন উদ্যোগৰ মুখ্য কাৰ্যবাহী বিষয়াসকলৰ সৈতেও অন্তৰংগ আলাপত অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে বিশ্ব অৰ্থনৈতিক সম্মিলনে কোভিড মুক্ত পৃথিৱীক বিশেষভাৱে সহায় আগবঢ়াব বুলি আশা কৰা হৈছে শিৱসাগৰ জিলাৰ আমগুৰিত কালি অসম গণ পৰিষদ দলৰ এখন বিশাল জাতীয় ঐক্য সভা অনুষ্ঠিত হয় অগপৰ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত আৰু আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ লগতে দলৰ ভালেকেইগৰাকী কৰ্মী এই সভাত উপস্থিত থাকে অগপৰ কৰ্মীসকলে বিশাল মটৰচাইকেল সমদলেৰে সভাপতি অতুল বৰাক সমাৰোহস্থলীলৈ আগবঢ়াই নিয়ে অসম গণ পৰিষদৰ ভেটি শক্তিশালী কৰাৰ উদ্দেশ্যে আয়োজন কৰা এই জাতীয় ঐক্য সমাৰোহত সভাপতি অতুল বৰাই বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰে কৰি আছো আমি জাতিটোৰ কাৰণে কৰি আছো অসমৰ ৰাইজৰ তেজেৰে গহা এইটো এটা দল আমিও নিজৰ দায়িত্ব আমি বুজি পাওঁ আমি মনে প্ৰাণে জাতিটোক ভাল পাওঁ আমি মনে প্ৰাণে অসমক ভাল পাওঁ আৰু আমি মনে প্ৰাণে বিশ্বাস কৰোঁ অসম গণ পৰিষদ শক্তিশালী হোৱা মানে অসম শক্তিশালী হোৱা কোনো ধাৰণা পুষ্ট কৰাকৈ অসম গণ পৰিষদে অসমৰ স্বাৰ্থ অসমৰ স্বাৰ্থ যিকোনো সময়ত মন্ত্ৰিত্ব ত্যাগ কৰি হ'লেও আমার মন্ত্রী মন্ত্রিত্ব ত্যাগ করে হলো অসমৰ স্বার্থ প্রথম অগ্রাধিকার দি আইছে নলবাৰীৰ গৰ্ডন খেলপথাৰত কালি আয়োজিত অনুষ্ঠানত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী জিলাখনত নৰূপত স্বামী বিবেকানন্দ যুৱ সবলীকৰণ আঁচনিৰ শুভাৰম্ভ কৰে আঁচনিখনৰ শুভাৰম্ভ কৰি মন্ত্ৰী পাটোৱাৰী কয় যে বিজেপি চৰকাৰে বিভিন্ন আঁচনি ৰূপায়ণৰ জৰিয়তে নিবনুৱা যুৱক যুৱতীসকলৰ মাজত হাঁহি বিৰিঙাবলৈ সমৰ্থ হৈছে উল্লেখযোগ্য যে জিলাখনত এই আঁচনিখনৰ অধীনত প্ৰথম পৰ্যায়ত 7,277 গৰাকী যুৱক যুৱতীক সামৰি লোৱা হৈছে কালি প্ৰথম কিস্তিৰ ধন হিচাপে 30,000 টকাকৈ আগবঢ়োৱা হয় লগত একেলগে আৰু সেই হিচাপে প্ৰতিখন জিলাতে এনেকুৱা অধিকাৰীক এনেকুৱা ধৰণৰ হিতাধিকাৰী চিনাক্তকৰণ কৰা হৈছে মানে নিৰ্বাচিত কৰা হৈছে গতিকে আজি নলবাৰীত প্ৰায় 7,000ৰ ওপৰত বেনিফিচিয়াৰীয়ে দৰং জিলাৰ ঐতিহাসিক পথৰুঘাটত কালিৰ পৰা দুদিনীয়াকৈ কৃষক শ্বহীদ দিৱস পালন কৰা হৈছে দৰং জিলাৰ উপায়ুক্ত দিলীপ কুমাৰ বৰাই কালি কৃষক শ্বহীদ দিৱসৰ পতাকা উত্তোলন কৰে এই দিৱসৰ লগত সংগতি ৰাখি প্ৰদৰ্শনী আলোচনা চক্ৰ আদিও অনুষ্ঠিত হয় আজি দিনৰ 11 বজাত হবলগীয়া মুকলি সভাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে ব্ৰিটিছৰ শোষণ আৰু বঞ্চনাৰ প্ৰতিবাদ কৰিবলৈ গৈ 1894 চনৰ 28 জানুৱাৰীত দৰং জিলাৰ ঐতিহাসিক পথৰুঘাটত 140 জন কৃষক ব্ৰিটিছ সেনাৰ গুলীত নিহত হৈছিল সেই স্থানতে প্ৰতি বছৰে কৃষক শ্বহীদ দিৱস পালন কৰি অহা হৈছে আৰু ইয়াত যিটো কৃষক বিদ্ৰোহ হৈছে এই কৃষক বিদ্ৰোহ ঐতিহাসিকভাৱে এই সৰ্বভাৰতীয়ত প্ৰচাৰ হ'বলগীয়া এটা বিদ্ৰোহ আৰু ইয়াতে 140 জন কৃষকৰ গুলি আৰ্মি ব্ৰিটিছৰ গুলিত প্ৰাণ আহুতি তেওঁলোকে দিছিল আৰু 140 জন কৃষকৰ সদেহ এটা গাঁতত পুতি ৰখা হৈছিল কোকৰাঝাৰ আৰক্ষীয়ে কালি জিলাখনৰ কাৰিগাঁও থানাৰ অধীনৰ লাউটি অঞ্চলৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰৰ লগতে গোলা বাৰুদ উদ্ধাৰ কৰে এই অস্ত্ৰ শস্ত্ৰসমূহৰ ভিতৰত এটা AK-54 ৰাইফল এটা AK-47 ৰাইফল আৰু 3 জাই AK মেগজিন আছে কোকৰাঝাৰৰ আৰক্ষী অধীক্ষক ৰাকেশ ৰোশনে এই কথা উল্লেখ কৰি কয় যে স্থানীয় উৎসৰ খবৰৰ ভিত্তিত এই বৃহৎ পৰিমাণৰ উদ্ধাৰ কাৰ্য সম্পন্ন হয়
উল্লেখযোগ্য যে এই সন্দৰ্ভত এতিয়ালৈকে কোনো লোককে গ্ৰেপ্তাৰ কৰিব পৰা হোৱা নাই। বহুতখিনি আৰ্মছ এমিনিশ্যনছ ৰিকভাৰ কৰিছোঁ, তাৰ মাজত এটা AK-47, এটা AK-56 ৰাইফল, AK-ম্যাগাজিন 3টা, 7.6 mm লাইভ এমিনিশ্যনছ 51 পিষ্টল আৰু পিষ্টল ম্যাগাজিন এটা। এইটো অপাৰেশ্যন যিটো আছে এডিশ্যনেল হেডকোৱাৰ্টাৰ DSP হেডকোৱাৰ্টাৰ IPS প্ৰফেচনেল আৰু OC কোকৰাঝাৰৰ নেতৃত্বত হৈছে, চলিত শস্য বৰ্ষত দেশৰ 84 লাখ কৃষকে ধানৰ ন্যূনতম সমৰ্থন মূল্য লাভ কৰিবলৈ সমৰ্থ হৈছে। এই পৰ্যন্ত কৃষকক ন্যূনতম সমৰ্থন মূল্য আদায় দি কেন্দ্ৰীয় চৰকাৰে 1,10,000 কোটি টকাৰ ধান ক্ৰয় কৰিছে। কৃষি মন্ত্ৰালয়ে সদৰি কৰা অনুসৰি কেন্দ্ৰীয় চৰকাৰে ন্যূনতম সমৰ্থন মূল্য আদায় দি কৃষকৰ পৰা নিয়মীয়াকৈ ধান ক্ৰয় কৰি আছে। এতিয়ালৈ প্ৰায় 587 লাখ টন ধান বিভিন্ন ৰাজ্যৰ পৰা চৰকাৰে ক্ৰয় কৰিছে। পূৰ্বৰ বছৰটোৰ তুলনাত ধান ক্ৰয়ৰ হাৰ 20.28% বৃদ্ধি পাইছে। দেশত কোভিড আক্ৰান্তৰ হাৰ দ্ৰুতগতিত হ্ৰাস পাইছে। স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি নতুনকৈ আক্ৰান্ত হোৱা লোকৰ সংখ্যা হ্ৰাস পোৱাৰ লগতে দৈনিক মৃত্যুৰ হাৰো হ্ৰাস পাইছে। মন্ত্ৰালয়ৰ তথ্য অনুসৰি দৈনিক 120 জনতকৈ কম লোকৰ এই ৰোগত মৃত্যু হৈছে। দেশত সম্প্ৰতি এই ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ থকা লোকৰ সংখ্যা হ'ল 1,76,498। সক্ৰিয় ৰোগীৰ হাৰ 1.65%। আনহাতে এতিয়ালৈকে 1,03,59,305 জন লোক সুস্থ হৈ উঠিছে। সুস্থতাৰ হাৰ হ'ল 96.91%। কোভিড-19ত এতিয়ালৈকে দেশত 1,53,724 জন লোকৰ মৃত্যু হৈছে। মৃত্যুৰ হাৰ হৈছে 1.44%। উল্লেখযোগ্য যে জাৰ্মানী, ৰাছিয়া, ব্ৰাজিল, ব্ৰিটেইন, আমেৰিকা আদিৰ তুলনাত ভাৰতত দৈনিক মৃত্যুৰ হাৰ হ্ৰাস পাইছে। স্বাস্থ্য বিভাগৰ শেহতীয়া তথ্য অনুসৰি ৰাজ্যত এই পৰ্যন্ত 19,945 জন লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে। আনহাতে ৰাজ্যত কোভিডৰ পৰা আৰোগ্য হৈ উঠা লোকৰ সংখ্যা 2,13,857লৈ বৃদ্ধি পাইছে। আৰোগ্যৰ হাৰ হৈছে 98.53%। ইয়াৰ বিপৰীতে মুঠ আক্ৰান্তৰ সংখ্যা 2,17,042 হৈছেগৈ। ইয়াৰে 757জন ৰোগী সম্প্ৰতি চিকিৎসাধীন হৈ আছে। এই পৰ্যন্ত 1,081জন লোকৰ এই ৰোগত মৃত্যু ঘটিছে। কালিৰ দিনটোত এই ৰোগত আক্ৰান্ত 2জন লোকৰ মৃত্যু হয়। গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল DD News গুৱাহাটীৰ যোগেদিও চাব পাৰিব। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ কোভিড-19 সম্পৰ্কীয় নতুন নীতি নিৰ্দেশনা জাৰি। অহা 1 ফেব্ৰুৱাৰীৰ পৰা 28 ফেব্ৰুৱাৰী পৰ্যন্ত এই নিৰ্দেশনা বলবৎ থাকিব। চলিত বৰ্ষত IMF ভাৰতৰ অৰ্থনৈতিক বিকাশৰ হাৰ 11.5% বৃদ্ধিৰ লক্ষ্য নিৰ্ধাৰণ। আৰু কোকৰাঝাৰ জিলাৰ কাৰিগাঁৱৰ লাউটি অঞ্চলত বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ আৰু গোলা বাৰুদ উদ্ধাৰ। বাতৰিৰ পৰা বিদায় লোৱাৰ আগে এটা কথা মনত পেলাই দিছো, কৰোণাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। মাস্ক আপ ইণ্ডিয়া। পুৱাৰ বাতৰি ইমানেই, পৰৱৰ্তী বাতৰি আবেলি 4 বজাত। নমস্কাৰ।